আগন্তুক ৰাভা দিৱসক লৈ মৰিগাঁৱত ব্যাপক প্ৰস্তুতি। মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ লাইখুঁটা স্থাপন। ৰাভা দিৱস উদযাপনৰ ক্ষেত্ৰত মুখ্য ভূমিকা ছাত্ৰ সন্থাৰ। এইবাৰ মৰিগাঁৱত আটক ধুনীয়াকৈ উদযাপন হ'ব কেন্দ্ৰীয় ৰাভা দিৱস। মৰিগাঁও জিলা স্কুল খেলপথাৰত ৰীতি নীতিৰ মাজেৰে লাইখুঁটা স্থাপন। তিৱা ৰাজ দৰবাৰৰ সভাপতি জোৰ সিং বৰদলৈৰ অংশ। সদৌ অসম ছাত্ৰ সন্থাৰ 2022 বৰ্ষৰ কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱসটি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ উদ্যোগত মৰিগাঁও সদৌ ছাত্ৰ সন্থা আৰু ৰাইজৰ সহযোগত 19 আৰু 20 জুন তাৰিখে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে মৰিগাঁৱত অনুষ্ঠিত কৰা হ'ব। আমি মৰিগাঁও উচ্চতৰ মাধ্যমিক ও বহুমুখী বিদ্যালয়ৰ খেলপথাৰখন এই অনুষ্ঠানটো আয়োজনৰ কাৰণে স্থান হিচাপে বাছি লৈছোঁ। আজিৰে পৰা মণ্ডপৰ কাম আৰম্ভ হ'ব। আজি লাইখুঁটা স্থাপন কৰা হ'ল। এই গোটেই অনুষ্ঠানটোৰ অভ্যৰ্থনা সমিতি গঠনৰ পৰা আজিলৈকে ৰাইজৰ স্বতঃস্ফূৰ্ত সঁহাৰি আমি লাভ কৰিছোঁ। আশা কৰিছোঁ পৰৱৰ্তী দিনসমূহতো ৰাইজৰ স্বতঃস্ফূৰ্ত সঁহাৰি আমি লাভ কৰিম। আজি এই লাইখুঁটাটি স্থাপন কৰিবৰ কাৰণে আমি নিমন্ত্ৰণ জনাই আনিছিলোঁ ঐতিহাসিক তিৱা ৰাজ দৰবাৰৰ যিগৰাকী সভাপতি জোৰ সিং বৰদলৈ ডাঙৰীয়া। তেখেতে আহি এই শুভকাৰ্যভাগ সিদ্ধি কৰে। গায়ন বায়নৰ মংগলধ্বনিৰ মাজত প্ৰায় 200+ ৰাইজৰ উপস্থিতিত আমি আজি এই লাইখুঁটা স্থাপন কাৰ্যসূচী শুভ সিদ্ধি কৰা হ'ল। ইয়াৰ পিছৰ পৰা মণ্ডপৰ কাম আৰম্ভ হ'ব। অহা 19-20 জুন তাৰিখে সমগ্ৰ অসমৰ 200+ অতিথি আহি মৰিগাঁও জিলাখনত উপস্থিত হ'বহি। তেওঁলোকক আদৰিবলৈ আমি প্ৰস্তুত হৈছোঁ। আৰু এই গোটেই অনুষ্ঠানটোৰ মুকলি সভাখনতো অসমৰ বিভিন্ন গুণীজন আহি উপস্থিত হ'বহি। সন্ধিয়াৰ সাংস্কৃতিক সন্ধিয়াতো অসমৰ আগশাৰীৰ শিল্পীসকলৰ সমাহাৰ ঘটিব। মৰিগাঁওবাসীৰ ৰাইজৰ স্বতঃস্ফূৰ্ত সঁহাৰি আমি ইতিমধ্যে লাভ কৰিছোঁ আৰু তেওঁলোকৰ অভিভাৱকত্ব অনাগত দিনসমূহতো কামনা কৰিছোঁ। আশা ৰাখিছোঁ এই অনুষ্ঠানটোৱে বিষ্ণু ৰাভা দিৱসৰ প্ৰাসংগিকতাক পুনৰ এবাৰ প্ৰতিফলিত কৰিব আৰু মৰিগাঁওবাসীয়ে সমগ্ৰ অসমৰ ৰাইজক খুব আনন্দৰে সৈতে আদৰিব আৰু এই অনুষ্ঠানটো জাকত জিলিকা কৰি গঢ়ি তুলিব।